Hello everyone, trigonometry formula list lo ahigisu aji ami mar channel or jitu dorkari hobo sokolu jee cwe student sokolor babe ji sokole 2021 oha bosor nijor entrance exam dibo aru yat ase amar trigonometry formula kintu yat inverse trigonometry formula nai inverse trigonometry to ami belega pdf or upload korim thik ase karon trigonometry topic to fast hoy to sokolu khini eta pdf ot humabo gole alaban dangor hoy pore thik ase tente start korisu tumaloge ki ki baba prothomote dekh sai loisu ami alaban yat swa trigonometric Ratios and identities. Kisman thake then ko tomar class 10 to paisa kintu itel tomar logor lage karon ebu result khin tomar mon rahibo rahibo tomar sai lobar ki ki ase tar pichot simple kisman result ase je bahut important hoy jeneke sin square plus sin square b equal to 1 tar pichot tomar sai lobar tomar logor domain range tare upar kisman kotha ase results kisman kotha ase tomar loge ebu mon rahilo to usil tar pichot more derivative formulas ebu tomar loge jani lobo lagibo jeneke sin a plus b plus sin a minus b kiman hoy okay তাৰপিছত যদি ইয়াৰ প্ৰুফটো তোমালোকক ইটা নালাগে বোৰ্ড এক্সামত হয়তো লাগি যাব পাৰে 11 12 ৰ এক্সামত কিন্তু তোমালোকৰ এন্ট্ৰেন্সৰ ইবো নালাগে তোমালোকে জাস্ট ফৰ্মুলাটো মন ৰাখি ললে হৈ গ'ল কাৰণ ইয়াৰ ওপৰত বেছ কৰি নিউমেৰিকেল এন্ট্ৰেন্সত সুধা যায় ওকে তাৰপিছত 10a + b * 10a - b কিমানৰ ফৰ্মুলাটো তোমালোকে চাই লব পাৰা তাৰপিছত তোমালোকে চাব পাৰা যে কিমান ৰিজাল্ট দিয়া থাকে এখিনি তোমালোকে মন কৰি লোৱা কাৰণ ডাইৰেক্ট তোমালোকে যদি লেফট হ্যান্ড সাইডটো গম পোৱা তেতিয়া তোমালোকে ডাইৰেক্ট লেফট রাইট হ্যান্ড সাইডটো লিখি দিব পাৰিবা তাৰপিছত তোমালোকৰ থাকিব কিছুমান ইম্পৰ্টেন্ট ভ্যালু যেনে সাইন 15 ডিগ্রি কস 75 ডিগ্রি এটা 15 ডিগ্রিটো তুমি সাইনৰ 15 ডিগ্রি ভ্যালুটো আমি ডাইৰেক্ট নগম নাপাও আমি এন্ট্ৰেন্সৰ কাৰণে টাইম বচাব পাৰো আমি আনসারটো ভ্যালুটো মনত ৰাখি ললে আমাৰ কাৰণে সুবিধা হয় ঠিক আছে মানে আমাৰ সুবিধাৰ কাৰণে তাৰপিছত সাইন এক আমি কি বুলি লিখিব পাৰো এক আমি 2 a/2 কৰিব পাৰো আৰু তেনেকে আমাৰ ফৰ্মুলাবোৰ ডেৰাইভ হৈ যায় ঠিক আছে তেন্তে তোমালোকে চাই লওক আৰু ডেসক্রিপচন ভিডিওটো থাকিব তোমালোকে ডেসক্রিপচনত গৈ তাতে আমাৰ কেমিষ্ট্ৰি চেপ্টাৰৰ বহুতখিনি আমি কেমিষ্ট্ৰিৰ ফৰ্মুলালিজ আৰু কনসেপ্ট ৰিয়েকচন এবোৰ আমি আপলোড কৰি থৈ দিছো পিডিএফ তাত তোমালোকে গৈ চাব পাৰা আৰু এনেকে আমি ফৰ্মুলালিজ লৈ আহিম আমাৰ চেনেলত ঠিক আছে তেন্তে আজি লৈকে মানে ধন্যবাদ